হেল্ল' ফ্ৰেণ্ডছ, মই ভাস্বতী। আজি অন্য এটি ভিডিঅ'লৈ আকৌ আপোনালোকৰ মাজলৈ আহিছোঁ। ফ্ৰেণ্ডছ, আজি মই এই পাটৰ কাপোৰযোৰত দহি গুঠি দেখুৱাম। আহক তেতিয়াহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে চাদৰখনৰ তলৰ পৰা সূতাবোৰ মই এইদৰে উলিয়াই লৈছোঁ। এতিয়া অলপ সূতা লৈ সূতাখিনি দুভাগ কৰি প্ৰথমতে লেফ্ট ছাইডৰ ফালে সূতাখিনি এফাল এফাল কৰি দুয়োফাল সূতা এনেদৰে পকাই লৈ তাৰপিছত দুয়োখিনি সূতা একলগ কৰি ৰাইট ছাইডৰ ফালে পকাই দিম। সূতা মেৰাওঁতে আপোনালোকে আঙুলিকেইটা পানীত অলপ তিয়াই ল'ব, যাতে সূতাকেইডাল ভালকৈ পকোৱা যায়। এতিয়া মই এনেদৰে অলপ অলপকৈ সূতা লৈ ৰছীকেইডাল বনাই যাম। এইদৰে আটাইখিনি সূতা মই দহি গুঠিবৰ বাবে এডাল এডালকৈ বনাই লৈছোঁ। এয়া দহি গুঠিবলৈ মই পলিষ্টাৰ সূতা ব্যৱহাৰ কৰিছোঁ। পাটৰ কাপোৰযোৰত যিহেতু এইটো ৰঙৰ ফুল আছে, সেইবাবে মই এইটো ৰঙৰ সূতা ব্যৱহাৰ কৰিছোঁ। এতিয়া আপোনালোকে নিজৰ জোখ অনুসৰি সূতাখিনি এইদৰে লৈ দহিকেইটা গুঠি গ'লে হ'ল। ফ্ৰেণ্ডছ, আপোনালোকেও এইটো পদ্ধতিত দহি গুঠি চাবচোন। এইটো দহি গুঠাৰ একেবাৰে সহজ পদ্ধতি।